বহু প্ৰত্যাশিত মাজুলী জহাত সংযোগী দলঙৰ কাম বৰ্তমান স্থবিৰ হৈ পৰিছে আৰু যোৱা ডেৰ মাহে নিৰ্মাণ কাৰ্য বন্ধ হৈ আছে। যিহেতু যি নিৰ্মাণকাৰী প্ৰতিষ্ঠান এই দুয়োটা প্ৰতিষ্ঠানেই ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যন আৰু বদ্ৰিয়াই কনষ্ট্ৰাকশ্যনে নিৰ্মাণস্থলী পৰিত্যাগ কৰি তেওঁলোক গুচি গৈছে আৰু এই ক্ষেত্ৰত মাজুলীবাসীৰ লগতে সত্ৰাধিকাৰসকলে উদ্বিগ্নতা প্ৰকাশ কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ মাজুলীৰ ঐতিহ্যমণ্ডিত ভোগপুৰ সত্ৰত আৰু ভোগপুৰ সত্ৰৰ সত্ৰাধিকাৰ দত্তদেৱ গোস্বামী প্ৰভু মোৰ লগত উপস্থিত আছে। মই তেখেতৰ পৰা জানিম প্ৰভু বৰ্তমান সময়ত যোৰহাট মাজুলী দলঙৰ নিৰ্মাণ কাৰ্য বন্ধ হৈ আছে। ইয়াৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে এই সমগ্ৰ বিষয়ে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক অৱগত কৰিছে আৰু নীতিন গাডকাৰী অসমলৈ আহিব, গতিকে এই ক্ষেত্ৰত তেখেতৰ প্ৰতি কিবা আহ্বান থাকিব নেকি? ইতিমধ্যে আমি মুখ্যমন্ত্ৰী বা কেন্দ্ৰীয় মন্ত্ৰী বা সাংসদেই সকলোকে সংবাদ মাধ্যম আপোনালোকৰ যোগেদি দৃষ্টিগোচৰ কৰিছিলোঁ আৰু তাৰ প্ৰত্যুত্তৰ হিচাপে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছিলে যে পথ পৰিবহণ মন্ত্ৰী অসমলৈ আহিব, তেতিয়া মই আলোচনা কৰি সিদ্ধান্ত ল'ম। এতিয়া আমাৰ মাজুলীবাসীৰ হৈ তেখেতসকলৰ কাৰণে আহ্বান কেন্দ্ৰীয় পথ পৰিবহণ নীতিন গাডকাৰী ডাঙৰীয়ালৈ যে তেখেতে যদি মাজুলীৰ পথ যিখন দলং থলতে পৰিদৰ্শন কৰে আৰু তৎকালীনভাৱে যিহেতু এটা মাজুলীৰ বহুদিনীয়া সপোন আছিলে, মাজুলীৰ বহুত অসুবিধা এইবিলাক তেখেতে যি বলিষ্ঠ পদক্ষেপেৰে দলংখন প্ৰতিষ্ঠা কৰিছিল বা সেই নিৰ্দিষ্ট দিনত যাতে তেখেতৰ কথামতে হয় আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰি এই কেউটা কথাৰ ওপৰত তেখেতে তৎকালীনভাৱে ব্যৱস্থা ল'ব বুলি আমি আহ্বান জনালোঁ। ইয়াৰ লগতে বহু পূৰ্বেও দেখা গৈছিলে যে দলঙৰ নিৰ্মাণ কাৰ্যত স্থবিৰতা আহিছিল আৰু বৰ্তমান সময়ো ডেৰমাহে যিহেতু বন্ধই আছে, এতিয়া খৰালি সময় আৰু এই সময়খিনি আচলতে নিৰ্মাণ কাৰ্য কৰাৰ বাবে অতি সোণালী সময়, গতিকে এই সময়ত যদি শীঘ্ৰে দলংখনৰ কাম আৰম্ভ কৰা নহয় নিশ্চিতভাৱে পলম হ'ব দলংখন সম্পূৰ্ণ হৈ উঠে। ইতিমধ্যে আপোনালোকে জানে যে মাজুলী বৰ্তমান মানে ৰাসৰ কথা এটা চলি আছে, গতিকে এই ৰাসৰ মাজতো হয়তো মাজুলীবাসী এনেকুৱা এটা ক্ষোভিত হৈ আছে যিকোনো মানে তেখেতসকলে উদ্গ্ৰণ হ'ব পাৰে। মই বিশেষভাৱে কেন্দ্ৰীয় মন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী মহোদয়ক কেউটা কথা লক্ষ্য কৰি ৰাসৰ আগতেই কাম আৰম্ভ কৰিবৰ কাৰণে আহ্বান জনালোঁ। ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল ভোগপুৰ সত্ৰৰ সত্ৰাধিকাৰ দত্তদেৱ গোস্বামী প্ৰভু। তেখেতে ইতিমধ্যে মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ আহ্বান জনাইছে যাতে ৰাসৰ পূৰ্বেই দলঙৰ কাম নিৰ্মাণ কাৰ্য আকৌ আৰম্ভ কৰে আৰু যিখিনি আচলতে কৰণীয় তাৰ পূৰ্বে যিখিনি কৰণীয় আছে সেইখিনি শীঘ্ৰে সমাপ্ত কৰি দলংখনৰ কাম পুনৰ আৰম্ভ কৰি সময়মতে যাতে দলংখন সম্পূৰ্ণ হয়, মাজুলীবাসীয়ে যাতে এখন সৰ্বাংগ সুন্দৰ দলং লাভ কৰে তাৰ বাবে তেখেতে আহ্বান জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।